শহীদ হৈ গ'ল মণিপুৰী উগ্ৰপন্থীসকলে অলিম্বুচ কৰি পেলাই হত্যা কৰিছে। তাত পি এল এ বুলি যিটো সন্দেহ কৰা হ'ল, সাতজন ব্যক্তি মৃত্যুবৰণ কৰা হ'ল কৰিবলগা হ'ল, এজন কৰ্ণেল ৰেংকৰ, বিপ্লৱ ত্ৰিপাঠী আৰু তেওঁৰ পত্নী আৰু ছবছৰীয়া ল'ৰা, লগতে সুমন স্বৰ্গীয়াৰী অসমৰ পৰা। তো এতিয়া অসমৰ এটা নীতি হৈছে যে যিজন ব্যক্তি অসমৰ হয় তেওঁ যদি দেশৰ ছাত্ৰত কাম কৰি বা যুঁজি পেলাই যদি মৃত্যুবৰণ হয় কৰে, আগতে 20 লাখ টকা দিয়াৰ এটা সিদ্ধান্ত আছিল, কিন্তু শেহতীয়াভাৱে কেবিনেটত এটা সিদ্ধান্ত হৈছে যে 50 লাখ টকা দিব। তো মুখ্যমন্ত্ৰী মহোদয়ে মোক এই জাষ্ট নাও কৈ পেলাই কৈছে যে 50 লাখ দিব বুলি ক'ব লাগে। 50 লাখ দিয়া হ'ব, আৰু লগতে কেন্দ্ৰ চৰকাৰৰ পৰা যিখিনি সা সুবিধা তেওঁ পাব লাগে সেইখিনি সা সুবিধা তেওঁ পাই থাকিব। আৰু কেন্দ্ৰ চৰকাৰৰ কিছুমান গাইডলাইনছ আছে এনেকৈ যাব। আৰু উগ্ৰপন্থীৰ হাতত যে মৃত্যুবৰণ কৰিলে, এই দেশৰ শ্বহীদ হ'ল, চবে সন্মান দিব লাগে, আমিও দিছোঁ। আৰু অসম চৰকাৰে যিটো গভীৰ দুখ প্ৰকাশ কৰিছে, আৰু আজি তেওঁৰ মৃত্যুত আমাৰ অসমৰে নহয় ভাৰতৰ মানে এটা অপূৰণীয় ক্ষতি। লগতে এটা আহ্বান জনাব খুজিছোঁ যে মণিপুৰী উগ্ৰপন্থীসকল, এটা আজি সময় হৈছে সলনি কৰাৰ, ইতিহাসটো হেলা সলনি হ'ব কৰিব লাগে। কাৰণ ইমান বছৰ, আজি প্ৰায় মানে স্বাধীনতাৰ পিছত এই পি এল এ উগ্ৰপন্থীসকলে উগ্ৰবাদ চলাই আছে, লাভনো কি হ'ল? মণিপুৰী আজিৰ দিনত বহুতখিনি মোহন আগবাঢ়ি যাব লাগিছিল, ভাষা সংস্কৃতি চবৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা লোৱা মণিপুৰ বহুত আগবাঢ়ি যাব লাগিছিল, কিন্তু উগ্ৰবাদৰ কাৰণে বহুত পিছ পৰি গ'ল, বদনামো হ'ল। তো এই যে সলনি হোৱাৰ এটা সময় হৈ গৈছে, কাৰণ এই সুমন স্বৰ্গীয়াৰী অসমৰ পৰা গৈ চাকৰি কৰিব গৈছিল, দেশৰ ছাত্ৰত গৈছিলে, কিন্তু মণিপুৰৰ কোনো মানুহৰ বিৰুদ্ধে কাম কৰিবলৈ যোৱা নাছিল। তো এইটো দুখৰ বিষয়, এইকাৰণে চৰকাৰ সদায় পৰিয়ালৰ লগত থাকিব আৰু সকলো ধৰণৰ সহযোগিতাটো আগবঢ়াই যাব। আৰু আমাৰ তৰফৰ পৰা যিটো এটা মৃত্যুকৰ আত্মা, তেওঁৰ চিৰশান্তিৰ কাৰণে আমি প্ৰাৰ্থনা জনাওঁ। মই অলৰেডি দিছোঁ, শান্তিৰ পথত ঘূৰি আহিব লাগে উগ্ৰপন্থী। অসম এটা উদাহৰণ হ'বলৈ গৈ আছে, সম্পূৰ্ণ হোৱা নাই যদিও অসমত শান্তিৰ বাতাৱৰণ অনাৰ ক্ষেত্ৰত, চব উগ্ৰপন্থী গোটে আজি এটা নীতি মানে ইতিবাচক এটা সঁহাৰি আমি পাই আছোঁ। এইটো উদাহৰণ হিচাপে লৈ বাকী ৰাজ্যৰ উগ্ৰপন্থীসকলেও আগবাঢ়ি যাব পাৰে।